নমস্কাৰ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল আইটি MCQ আজি তোমালোকৰ মাজলৈ ওয়ার্কশপ ক্যালকুলেশন এন্ড সায়েন্সৰ ভাৰত স্কুলৰ কিছুমান কোশ্চেন আনসাৰ ডিসকাস কৰিম এইখিনি কোশ্চেন আনসাৰ আপকামিং সিবিটিৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় আমি ভিডিওটো আৰম্ভ কৰো ইয়াতে ফাৰ্স্ট কোশ্চেনটো আছে হুইচ ওয়ান ইজ নন মেটেল তলৰ কোনটো মেটেল নন মেটেল হয় তাৰ মানে ধাতুৰ পৰিমাণ নাই মানে মেটেলৰ পৰিমাণ নাই হেতু হ'ব গ্ৰেফাইট ইজ নন মেটেল মনত ৰাখিবা গ্ৰেফাইটটো কি হয় নন মেটেল হয় নেক্সট কোশ্চেন হুইচ মেটেল কন্টেইনস আইৰন এজ এ মেজৰ কন্টেন্ট তলৰ কোনটো মেটেলত আইৰনৰ পৰিমাণটো বেছিকৈ আছে মেজৰ কন্টেন্ট হিচাপত আছে এটা আমি জানো ফেৰাছ মেটেলত আইৰনৰ পৰিমাণটো বেছি থাকে ইয়াত 90% ওপৰত আইৰনৰ পৰিমাণ থাকে গতিকে ফেৰাছ মেটেল হ'ব নেক্সট কোশ্চেনটো আছে হোৱাট ইজ দ্য নেম অফ দ্য মেটেল হুইচ ডো নট কন্টেইন আইৰন হোৱাট ইজ দ্য নেম অফ দ্য মেটেলটোৰ নাম কি হুইচ ডো নট কন্টেইন আইৰন য'ত আইৰনৰ পৰিমাণ নাই সেইটো হ'ব নন ফেৰাছ মেটেল আমি এইটো সকলোৱে বুজি পাইছোঁ যদি ফেৰাছ মেটেল হয় তাতে 90% ওপৰত তোমাৰ কি থাকে আইৰনৰ পৰিমাণ থাকে তাৰ মানে ধাতু লোহাৰ পৰিমাণটো থাকে আৰু যদি নন ফেৰাছ মেটেল হয় বা আইৰনৰ পৰিমাণটো কম থাকে তাক নন ফেৰাছ মেটেল বুলি কোৱা হয় য'ত ধাতুৰ পৰিমাণ একদমেই নাথাকে কি তোমাৰ লোহাৰ পৰিমাণ একদম নাথাকে তাক নন ফেৰাছ মেটেল বুলি কোৱা হয় নেক্সট কোশ্চেনটো আছে হুইচ ওয়ান অফ দ্য ফলোইং প্ৰপাৰ্টিজ ইজ দ্য মেকানিক্যাল প্ৰপাৰ্টিজ অফ মেটেল তলৰ কোনটো প্ৰপাৰ্টিজ মেকানিক্যাল প্ৰপাৰ্টিজ হয় মেটেলৰ মেকানিক্যাল প্ৰপাৰ্টিজ হয় এটো হ'ব ডাক্টিলিটি ইজ দ্য প্ৰপাৰ্টিজ মেকানিক্যাল প্ৰপাৰ্টিজ অফ দ্য মেটেল ডাক্টিলিটি ফিজিবিলিটি কোৰোশন ষ্ট্ৰাকচাৰ এইবিলাক নহয় ডাক্টিলিটি মেকানিক্যাল প্ৰপাৰ্টিজ মেটেলৰ মেকানিক্যাল প্ৰপাৰ্টিজ হয় নেক্সট কোশ্চেন হুইচ ইজ ব্ৰিটেল মেটেল কাষ্ট আইৰন ষ্টিল তাৰপিছত আছে কি এটো হ'ব আনসাৰ কাষ্ট আইৰন হল ব্ৰিটেল মেটেল কাষ্ট আইৰনটো ব্ৰিটেল মেটেল হয় নেক্সট কোশ্চেনটো আছে হুইচ মেকানিক্যাল প্ৰপাৰ্টিজ অফ এ মেটেল অফাৰ্স ৰেজিস্টেন্স টু ইলাষ্টিক ডিফৰ্মেশ্যন ইন এ কাটিং টুল মেকানিক্যাল তলৰ কোনটো মেকানিক্যাল প্ৰপাৰ্টিজৰ কাৰণে মেটেল এটা কি কৰে ইলাষ্টিক ডিফৰ্মেশ্যন কাটিং কৰাৰ সময়ত ইলাষ্টিক কি হয় ডিফৰ্মেশ্যনটো হয় তাতে কি কৈছে ৰেজিস্টেন্স বাধা দিয়ে ইলাষ্টিক ডিফৰ্মেশ্যনত বাধা দিয়ে হাৰ্ডনেছটো হ'ব ইয়াৰ এনসাৰ নেক্সট কোশ্চেনটো আছে হুইচ প্ৰপাৰ্টি অফ মেটেৰিয়েল এনাবলছ টু ফৰ্মেশ্যন অফ পাৰ্মানেণ্ট ডিফৰ্মেশ্যন উইদাউট ফ্ৰেকচাৰ হুইচ প্ৰপাৰ্টি অফ মেটেৰিয়েল এনাবলছ টু ফৰ্মেশ্যন of permanent deformation without fracture permanent deformation hobo without fracture he material to enable formation to ki hobo plasticity is the material enables to formation of permanent deformation without fracture next question to ase which property of metal has its power of returning to its original shape after the applied force is released which property of metal has its power of returning tamane tolor kuntu property metalor kuntu property power of returning to its original shape tar mane power to thake original shape loi ঘুরি অহাৰ the applied force is released jodi applied force jitu deha hoy etu release kori deha hoy tenahole hetu ki boli kobo ইলাষ্টিসিটি যদি ইলাষ্টিসিটিৰ আমি কি কৰোঁ পাৱাৰ দিও পাৱাৰটো দিয়াৰ পিছত যদি এটো আমি ৰিটাৰ্ণ কৰি লও তাৰ শেপ কি হ'ব ৰিলিজ হোৱাৰ পিছত মানে কি হ'ব ফোৰ্সটো ৰিলিজ হোৱাৰ পিছত আগৰ শেপলৈ ঘূৰি আহিব নেক্সট কোশ্চেন হুইচ প্ৰপাৰ্টি অফ এ মেটেল পসেসড বাই ইট মেল্টস when heat is applied which property of metal possessed by it melts when heat is applied jeta heat applied kora hoy tete metal tur property ki koribo dhore melts mane goli jaboloi mane
গলিবলৈ ধৰে সেইটো এনসাৰটো কি হ'ব কণ্ডাক্টিভিটি মেলেবিলিটি ফিজিবিলিটি টেনাচিটি এনসাৰটো হ'ব ফিজিবিলিটি এনসাৰটো কি হ'ব ফিজিবিলিটি নেক্সট কোৱেশ্চনটো হ'ব হুইচ এলয় ইউজড ইন ইলেক্ট্ৰিক ল্যাম্প এজ ফিলামেন্ট হুইচ এলয় ইউজড ইন ইলেক্ট্ৰিক ল্যাম্প এজ ফিলামেন্ট ইলেক্ট্ৰিক ল্যাম্পত কোনটো এলয় ব্যৱহাৰ কৰা হয় ফিলামেন্ট হিচাপত টাংষ্টেন এটা আমি সকলোৱে জানো টাংষ্টেনটো ইলেক্ট্ৰিক ল্যাম্পত ফিলামেন্ট হিচাপত ব্যৱহাৰ কৰা হয় নেক্সট কোৱেশ্চন হোৱাট মেটেলছ কন্টেন্ট ইন ব্ৰাছ এলয়ত কি মেটেলৰ কন্টেন্ট থাকে কপাৰ এণ্ড জিংক বহুত ইম্পৰ্টেণ্ট কোৱেশ্চন এইটো তোমালোকৰ কাৰণে যে ব্ৰাছ মেটেলত কি মেটেল তাৰমানে মেটেল মিলি মানে ব্ৰাছ মেটেলটো হয় এলয়টো হয় কপাৰ এণ্ড জিংক কোৱেশ্চন আনসাৰটো মনত ৰাখিবা কপাৰ আৰু জিংক নেক্সট কোৱেশ্চন হুইচ কাষ্ট আইৰন কেন নট বি ৱেল্ডেড তলৰ কোনটো কাষ্ট আইৰন ৱেল্ডিং কৰিব নোৱাৰো ৱেল্ডেড মানে ৱেল্ডিং কৰিব নোৱাৰো হোৱাইট কাষ্ট আইৰন এইটো বহুত ইম্পৰ্টেণ্ট হোৱাইট কাষ্ট আইৰণত কি কৰিব নোৱাৰি ৱেল্ডিং কৰিব নোৱাৰি নেক্সট কোৱেশ্চন হুইচ মেটেল কেন নট বি ফৰ্কড তলৰ কোনটো মেটেল ফৰ্জিং কৰিব নোৱাৰি আনসাৰটো হ'ব এলয় ষ্টিল মাইল ষ্টিল কাষ্ট আইৰণটো ফৰ্জিং কৰিব নোৱাৰি নেক্সট কোৱেশ্চন হুইচ মেটেল ইজ widely used for making casting of machinery parts হুইচ মেটেল ইজ widely used বেছিকৈ ব্যৱহাৰ কৰা হয় মেকিং কাষ্টিং অফ মেচিনাৰী পাৰ্টছ মেচিনাৰী পাৰ্টছত কাষ্টিং কৰাৰ কাৰণে বেছিকৈ ব্যৱহাৰ কৰা হয় গ্ৰে কাষ্ট আইৰণটো বেছিকৈ ব্যৱহাৰ কৰা হয় মেকিং কাষ্টিং অফ মেচিনাৰী পাৰ্টছ নেক্সট কুৱেশ্যন হুইচ ফাৰ্নেছ ইজ ইউজ টু গেট পিগ আইৰণ ফ্ৰম আইৰণ অ'ৰ হুইচ ফাৰ্নেছ ইজ ইউজড কি ফাৰ্নেছ ব্যৱহাৰ কৰা টু গেট পিগ আইৰণ ফ্ৰম আইৰণ অ'ৰ আইৰণ অ'ৰৰ পৰা পিগ আইৰণৰ কাৰণে কি ফাৰ্নেছ ইউজ কৰা হয় সেইটো হ'ব ব্লাষ্ট ফাৰ্নেছ ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ব্লাষ্ট ফাৰ্নেছ ইজ ইউজ টু গেট পিগ আইৰণ ফ্ৰম আইৰণ অ'ৰ নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য নেম অফ ফাৰ্নেছ টু অবটেইন কাষ্ট আইৰণ হোৱাট ইজ দ্য নেম অফ ফাৰ্নেছ টু অবটেইন কাষ্ট আইৰণ পাবলৈ হ'লে কি ফাৰ্নেছ ইউজ কৰা হয় তাৰ নামটো কি কপোলা ইজ দ্য নেম অফ ফাৰ্নেছ টু অবটেইন কাষ্ট আইৰণ ব্যৱহাৰ কৰা হয় কাষ্ট আইৰণৰ নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য আদাৰ নেম অফ ল' কাৰ্বন ষ্টীলৰ আৰু এটা নাম কি অপশ্যন আছে ল' এলয় ষ্টীল হাই এলয় ষ্টীল হাই স্পীড ষ্টীল মাইল ষ্টীল ইজ দ্য আদাৰ নেম অফ ল' কাৰ্বন ষ্টীল মনত থাকিবনে মাইল ষ্টীলটো হ'ল বেলেগ এটা নাম ল' কাৰ্বন ষ্টীলৰ বেলেগ এটা নাম আদাৰ নেম অফ ল' কাৰ্বন ষ্টীল নেক্সট কুৱেশ্যন এই কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট তলত 2-3টা কুৱেশ্যন আছে প্ৰত্যেকবাৰে আহে এটা নহয় এটা আহিবই হোৱাট ইজ দ্য কাৰ্বন পাৰ্চেণ্টেজ ইন মিডিয়াম কাৰ্বন ষ্টীলত কাৰ্বনৰ পাৰ্চেণ্টেজটো কিমান থাকে 0.25% to 0.5% তাৰমানে 0.25 to 0.55 মানে 50% মনত থাকিবনে নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য কাৰ্বন পাৰ্চেণ্টেজ ইন ল' কাৰ্বন ষ্টীল এইটো হ'ব আগৰটো আছিল মিডিয়াম এইটো হ'ব ল' কাৰ্বন ষ্টীল ল' কাৰ্বনত থাকে কিমান 0.15 to 0.25 তাৰপিছত হাই কাৰ্বনত কিমান থাকে 0.50 to 1.50 এই তিনিটা বস্তু মনত ৰখাৰ এটা প্ৰচেছ আছে চ' মিডিয়াম হ'লে 0.25 to 0.50% তাৰপিছত ল' হ'লে 0.15 to 0.25 আৰু যদি হাই হয় 0.50 to 1.50% মনত ৰাখিবা ল' হ'লে কি 0.15 to 0.25 নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য অ'ৰ অফ এলুমিনিয়ামৰ অ'ৰটো কি হয়
বক্সাইট বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো প্ৰত্যেক বছৰে এই কুৱেশ্যনটো আহেই গতিকে তোমালোকে মনত ৰাখিবা এলুমিনিয়ামৰ অ'ৰটো কি বক্সাইট নেক্সট কুৱেশ্যন which property of a metal enables it by which it can be drawn out into words answer to hobo 55 or answer to hobo ductility question to under tension without rupture answer hobo ductility next question to ase which among the following is an insulator which among the following is an insulator তলৰ কোনটো ইনসুলেটৰ হয় কপাৰ এলুমিনিয়াম সিলভাৰ মাইকা এইবিলাক এটাও নহয় মাইকাটো হল following is an insulator এটা এটা ইনসুলেটৰ হয় মাইকাটো which rubber is used as insulator for power cables and control wires তলৰ কোনটো ৰবৰ ব্যৱহাৰ কৰা হয় এজ এ ইনসুলেটৰ হিচাপত কোড পাৱাৰ কেবল আৰু কন্ট্ৰোল ওয়্যাৰত आंसर হ'ব silicon is used as insulator for power cables and control wires silicon to ব্যবহার করা হয় next question which alloy steel is used to make permanent magnets which alloy steel is used to make permanent magnets কোনটো alloy steel ব্যবহার করা হয় make permanent magnetor কারণে এটো হবে cobalt steel answer to হবে cobalt steel next question which insulator is used in overhead lines কোন ইনসুলেটর ব্যবহার করা হয় ওভারহেড লাইনৰ কাৰণে ইলেক্ট্ৰিচিয়ান ওয়ারম্যান ইলেক্ট্রিক্যাল ডিপার্টমেন্টৰ কাৰণে এটো বহুত ইম্পৰ্টেন্ট কোশ্চেন এটো হ'ব porcelain is the insulator is used in overhead lines next question which insulting material is used for making switches কোনটো ম্যাটেরিয়াল ব্যবহার করা হয় কিহৰ কাৰণে সুইচৰ কাৰণে এটো হ'ব বেকেলাইট পৰ্সেলাইন নহয় পিভিসি নহয় ইবোনাইট নহয় এটো হ'ব বেকেলাইট নেক্সট কোশ্চেন তো হ'ব what is the name of the property of an insulation that should break down or puncture on application of high voltage name of the property of an insulation that should break down or break down তার মানে তলৰ কোন property কি property কি what is the name of the property নামটো কি of an insulation or that should break down যেটো নেকি break down হয় or puncture on application of high voltage যদি high voltage দিয়া হয় তেনহলে তো ই হৈ যায় নষ্ট হৈ যায় বেয়া হৈ যায় পাঞ্চার হৈ যায় dielectric strength is the name of the property of an insulation that should break down which alloy steel is using for making precious instrument which alloy steel কোনটো alloy steel ব্যবহার করা হয় making precious instrument বনোৱাৰ ক্ষেত্ৰত কোনটো alloy steel ইউজ কৰা হয় invar steel is using for making precious instrument আজিৰ ভিডিওটো লাস্ট কোশ্চেন which steel is used for making files and cold chisel which steel is used for making files কোনটো steel making ফাইল বনোৱাৰ কাৰণে ব্যৱহাৰ কৰা হয় and cold chisel আৰু cold chisel বনোৱাৰ কাৰণে ব্যৱহাৰ কৰা হয় হাই কার্বন স্টিল ফাইল আৰু কোল্ড চিজেলৰ কাৰণে হাই কার্বন স্টিল ব্যৱহাৰ কৰা হয় গতিকে তোমালোকক অহাকালি ফাৰ্স্ট ইয়াৰৰ ফাৰ্স্ট চেপ্টাৰৰ স্কোয়ার ৰুট ইউনিটস ইয়াৰ ওপৰত এটা ভিডিও তোমালোকৰ কাৰণে ইম্পৰ্টেন্ট চাই যিখিনি আপকামিং সিবিডিৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় তাৰ পৰা তোমালোকক এটা ভিডিও দিয়া হ'ব ভিডিওটো লিংকটো এইটো ভিডিওত তোমালোকে পাই যাবা আৰু এই ভিডিওটো তোমালোকে বেছি শেয়ার করিবা লাইক করিবা আৰু যদি ভাল লাগিছে তেনহলে সাবস্ক্রাইব করিবা ধন্যবাদ।